আটক ধুনীয়াকৈ দেৱী দুৰ্গাৰ প্ৰতিমাসমূহ শিল্পলয়সমূহত এইকেইদিন শিল্পীসকলে তৈয়াৰ কৰাত ব্যস্ত হৈ আছে আৰু গহপুৰৰ মা কালী শিল্পালয়ত মই উপস্থিত আছো এভাগ দেৱী দুৰ্গাৰ প্ৰতিমা দেখাব সতীৰ্থই প্ৰায় বাৰ বাৰ ফুট উচ্চতা আৰু প্ৰায় দহ ফুট বহল এনেদৰে কলিকতাৰ শিল্পী আহি এই দেৱী দুৰ্গাৰ প্ৰতিমা নিৰ্মাণ কৰিছে মা কালী শিল্পালয়ত আৰু তাৰ সমান্তৰালকৈ সৰুৰ পৰা ডাঙৰলৈকে ওচৰ এইমা কলিকতাৰ কাৰিকৰে নিৰ্মাণ কৰিছে বুলি আপুনি জনাইছে গতিকে কেনেধৰণে কি কি ইয়াত সামগ্রী ব্যৱহাৰ কৰি নিৰ্মাণ কৰা এইভাগ প্ৰতিমা অকল মাটিৰ কামতে আছে মাটিৰ কামৰ ভিত্তিত গোটেইটো আৰ্টৰ ওপৰত ভিত্তিত কৰি কৰা হৈছে

বহুত পচন্দও হৈছে হঠতে ইয়াৰে এভাগ নিম বুলি মনস্ত কৰিছো আৰু ৰাইজৰ উৎসাহ কেনেকুৱা এইবাৰ আপোনালোকৰ অঞ্চলটো বৃহৎ উৎসাহ বৃহৎ উৎসাহ আমাৰ প্ৰায় সকলো কাম মানে সমাপ্তই হৈছে ব্ৰাহ্মণৰ ইত্যাদি কৰিবলৈ যাৱতীয় সকলো কাম আমাৰ সম্পূৰ্ণ হৈ উঠিছে চৰকাৰেও বান্ধি দিছে নিশ্চয় আমি সকলোখিনি নথি পত্ৰ ইতিমধ্যে থানাই যিখিনি নিৰ্দেশ দিছে আমি মানিবলৈ সক্ষম থাকিব সকলো ব্যৱস্থা কৰিছো নিশ্চয় পুনৰ দেখাবলৈ গৈছো সঠিক থক আৰু এনেদৰে এই মা কালী শিল্পালয়ত আহ প্ৰায় বহুসংখ্যক দেৱী দুৰ্গা প্ৰতিমা নিৰ্মাণ কৰি তুলিছে কাৰণ নিৰ্দিষ্ট সময়ত এই প্ৰতিমাসমূহ আৰু এনেদৰে পূজা কমিটিৰ লোকসকলো আহিছে দেৱী দুৰ্গাৰ কৰিবলৈ আৰু এনেদৰে এইকেইদিন যিসকল শিল্পী আছে মৃৎশিল্পী আছে তেওঁলোক খুবেই ব্যস্ত দেখা গৈছে গহপুৰত আপুনি বিচৰা বাতৰি পাব কেৱল এপত নিউজলোড কৰিবলৈ